নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবুছ ক্লিক্স। সপ্তম শ্ৰেণী ছাত্ৰসকল, অনলাইন বাৰ চিৰ আজি তোমালোকক কেইটামান গণিত দিবলৈ ওলাইছোঁ। ইয়াৰ আগতে মই এই চেপ্টাৰৰ কিছু অংক দিছিলোঁ তোমালোকক, যোগ কৰা বীজগণিত ৰাশিবিলাকৰ যোগৰ বিষয়ে। আজি তোমালোকক বীজগণিত ৰাশিৰ কেনেকৈ বিয়োগ কৰা হয় সেই বিষয়ে দুটামান অংক তোমালোকক বুজাই দিম। তো ভিডিঅ'টো সম্পূৰ্ণকৈ মনোযোগে চাবা, আৰু ফাৰ্ষ্ট পাৰ্টটো যদি কোনোবাই শুনে তেতিয়াহ'লে এই ভিডিঅ' ডিচক্ৰিপশ্যনত তাৰ লিংকটো পাবা, তাত গৈ তোমালোকে চাব পাৰিবা। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো তিনিৰ এক নম্বৰটো লৈছোঁ। ইয়াত এই যে দশম কমা দিয়া আছে, ইয়াত দেখা পাইছানে, তাৰমানে ইয়াত আমি এডাল মাইনাছ চিন বহাই দিম। বিয়োগ কৰিব দিছে যিহেতু মাইনাছ চিন, আৰু যদি যোগ কৰিব দিলা হয় তেতিয়াহ'লে আমি কমাত কি বহাল হয়, যোগ চিন বহাই দিলোঁ হয়। থ্ৰাই চেন স্কুৱেৰ প্লাছ ফ'ৰ এন প্লাছ ফাইভ এম প্লাছ থ্ৰাইচ এম এন প্লাছ এম স্কুৱেৰ মাইনাছ দিয়াৰ লগে লগে আমি কিন্তু ইয়াত এটা ব্ৰেকেট দিম। এতিয়া গম পাইছানে, ছিক্স এম স্কুৱেৰ মাইনাছ নাইন এম প্লাছ ফ'ৰ এম ফ'ৰ এম এন প্লাছ এন স্কুৱেৰ। এতিয়া এই ব্ৰেকেটটো আমি খুলি ল'ম, থ্ৰাইচ এন স্কুৱেৰ প্লাছ ফ'ৰ এন প্লাছ ফাইভ এম প্লাছ থ্ৰাইচ এম এন প্লাছ এম স্কুৱেৰ। ব্ৰেকেটটো খুলি লোৱাৰ লগে লগে আমাৰ কি হ'ব, যিহেতু ব্ৰেকেটৰ লগত মাইনাছ চিন আছে, আমাৰ ভিতৰত যিখিনি চিন আছে সেইবিলাক সলনি হ'ব। মাইনাছটো প্লাছ হ'ব, প্লাছটো মাইনাছ হ'ব। এইটো প্লাছ আছিলে, গতিকে এইটো আমাৰ মাইনাছ হৈ যাব। ছিক্স এম স্কুৱেৰ এইটো মাইনাছ আছে, এইটো প্লাছ হ'ব প্লাছ নাইন এম, এইটো প্লাছ আছে এইটো মাইনাছ হ'ব ফ'ৰ এম এন, এইটো প্লাছ আছে এইটো মাইনাছ নাইন এন স্কুৱেৰ হ'ল। এতিয়া আমাৰ যিখিনি সদৃশ পদ আছে, সদৃশ ৰাখি আছে আমাৰ, সেইখিনি আমি একেফালে একেলগে লৈ আহিম। তো ইয়াত থ্ৰাইচ এন স্কুৱেৰ আছে, মানে থ্ৰাইচ এন স্কুৱেৰটো আমি বহাই ল'লোঁ ইয়াত, আৰু এন স্কুৱেৰ ক'ত আছে চোৱা, এইটো এন স্কুৱেৰ আছে হয়নে, গতিকে ইয়াত এন স্কুৱেৰটো আমি লৈ ল'লোঁ মাইনাছ এন স্কুৱেৰ। তো এই দুটা আমাৰ গুচি গ'ল, প্লাছ ফ'ৰ এন আছে, এনেকৈ বেকেটো দিব পাৰা ফ'ৰ এন, আৰু ফ'ৰ এন ক'ত আছে চোৱা, ফ'ৰ এন আমাৰ নাই হয়নে, গতিকে ফ'ৰ এন নাই, যদি ফ'ৰ এনটো সেনেকৈ থাকিব। তাৰপিছত ফাইভ এম আছে, ফাইভ এমটো ইয়াত বহাই দিয়া, ফাইভ এম আৰু ক'ত আছে আমাৰ চোৱা, এইটো নাইন এম আছে, গতিকে এই দুটা আমাৰ কি হ'ব, একেলগে আমি বহাম নাইন এম, আৰুতো নাই এম থকা, গতিকে এই দুটা গুচি গ'ল। তাৰপিছত আমাৰ কি, থ্ৰাইচ এম এন, থ্ৰাইচ এম এন, থ্ৰাইচ এম এন ক'ত আছে আৰু, এইটো ফ'ৰ এম এন, গতিকে থ্ৰাইচ এম এন মাইনাছ ফ'ৰ এম এন, চিনবিলাক যেনেকৈ থাকে সেনেকৈ বহাই দিবা। তাৰপিছত কি আছে আৰু, এম স্কুৱেৰ, এম স্কুৱেৰ ক'ৰবাত আছে নেকি চোৱা, অঁ এই দুটা একেলগে আছে, গতিকে এইটো প্লাছ এম স্কুৱেৰ মাইনাছ ছিক্স এম স্কুৱেৰ। এতিয়া চোৱা, তিনিটাৰ পৰা এটা গ'লে আমাৰ কি থাকিব, দুটা থাকিব, প্লাছ এম স্কুৱেৰ প্লাছ এইটো ফ'ৰ এন, এনেকৈ থাকিল ফাইভ এম আৰু নাইন এম, এই দুটা যোগ কৰিছে, গতিকে নয় পাঁচে চৈধ্য আমি যোগ কৰি ল'ম ইয়াক, চৈধ্য এম। তাৰপিছত এইটো থ্ৰাইচ এম এন, এটা প্লাছত এটা মাইনাছত, গতিকে চাৰিৰ পৰা তিনি গ'লে কি থাকিব, তিনি থাকি এক থাকিব হয়নে, গতিকে এম এন থাকিব, যিহেতু ডাঙৰ সংখ্যাটোৰ মাইনাছ চিন আছে, গতিকে ইয়াত আমি কি পাম, মাইনাছ পাম, মাইনাছ এম এন। আকৌ এইটো কি হ'ব, এইটো আমাৰ কি হ'ব, ছয়টাৰ পৰা এটা গ'লে পাঁচটা, গতিকে ডাঙৰ সংখ্যাটো মাইনাছ আছে কাৰণে আমি মাইনাছ বহাই দিলোঁ, মাইনাছ ফাইভ এম স্কুৱেৰ। তো এইটো ইয়াৰ বিয়োগফল। তো তিনি নম্বৰটো লৈছোঁ, তিনি দুই নম্বৰটো লৈছোঁ মই, নাইন স্কুৱেৰ মাইনাছ ফাইভ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ মাইনাছ ফ'ৰ এ বি মাইনাছ থ্ৰাইচ এ চি মাইনাছ বি স্কুৱেৰ। এই যিটো ইয়াত কমা আছিলে, ইয়াত জেগাত মই ডাইৰেক্ট মাইনাছটো বহাই দিছোঁ, এইবাৰ এটা লাইন লিখা নাই। তো এতিয়া চোৱা, আমি ইয়াৰ বন্ধনীটো আমি খুলি ল'ম, বন্ধনীটো খুলি ল'লে কি হ'ব আমাৰ, ইয়াৰ আগত যিটো মাইনাছ চিন আছে, গতিকে ভিতৰৰ চিনবিলাক সলনি হ'ব। তো নাইন স্কুৱেৰ এইখিনি এনেকৈ থাকিব, ফাইভ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ মাইনাছ ফ'ৰ এ বি মাইনাছ থ্ৰাইচ এ চি, এইটো হ'ব কি, প্লাছত আছিলে এইটো মাইনাছ বি স্কুৱেৰ, এইটো প্লাছত, তাৰমানে গোটেই এটা প্লাছত আছে, মাত্ৰ এটাই মাইনাছত আছে, মাইনাছত আছে, এইটো প্লাছ হ'ব, বাকীকেইটা চব মাইনাছ হ'ব। টুৱাইচ চি স্কুৱেৰ মাইনাছ থ্ৰাইচ এ স্কুৱেৰ মাইনাছ এ বি, এইটো মাইনাছ আছে, এইটো প্লাছ হ'ব, টুৱাইচ বি চি মাইনাছ ফ'ৰ এ চি। তো এতিয়া চাবা, সদৃশ ৰাশিখিনি আমি একেলগ কৰোঁ, একেলগ নকৰিলেও আমি কৰিব পাৰোঁ,
একেলগে নকৰাকে এবাৰ কৰি দিম সবা এতে 9 স্কোয়ার আছে আৰু আমাৰ স্কোয়ার কোড আছে ইয়াত আছে স্কোয়ার হয়নে ওটিকে ইয়াত আছে 9টা ইয়াত আছে 3টা কি আছে কিন্তু বিয়োগ আছে গটিকে আমি কি কৰো বৰ 9 বা 3 গলে কি পাম 6 পাম 6 স্কোয়ার হ'ব আৰু কিন্তু প্লাস কি হল ডাঙৰ এটা প্লাস আছে কাৰণে এবাৰ লৈছো আমি 5b স্কোয়ার আৰু কোন b স্কোয়ার আছে সোৱা এটো এটা b স্কোয়ার এটো মাইনাসত এটো মাইনাসত দুটা সংখ্যা মাইনাসত থাকিলে আমি কি কৰিব লাগে যোগ কৰিব লাগে সংখ্যা দুটা আৰু সিনটো কি হয় মাইনাস হয় গতি আমি যোগ কৰিম সংখ্যা দুটা আৰু সিনটো মাইনাস দিলো পাছে একে 6 6 b স্কোয়ার গুছি গৰ এবাৰ c স্কোয়ারটো সোৱা কোভাত c স্কোয়ার আছে না আৰু সোৱা তো c স্কোয়ার আছে আটো নাই গতি এটো এটো মাইনাসত আছে এটো প্লাসত আছে গতি দুটাৰ ওপৰ এটা গলে এটা থাকিব কিন্তু সিনটো কি হ'ব মাইনাস হ'ব ডাঙৰ সংখ্যাটো মাইনাস কাৰণে গতি কি হ'ব c স্কোয়ার 4ab সোৱা AAB, है ना? क्योंकि के ए तो 4AB माइनस हो रहा है और ए तो AB हमारा माइनस हो रहा है क्योंकि के हमारा क्या हुआ ये तो सारी टाइप ये तो पास्ता हो जो कुरील हो है किन्तु सिंटू क्या हुआ हमारा माइनस 5AB थ्राइस एसी स्वा एसी कोटा से हमारा ये तो एसी है ना क्योंकि के थ्राइस एसी ये तो माइनस हो ये तो माइनस हो क्योंकि के दोटा जो कुरील हाथ हो सिंटू क्या हुआ माइनस और तो 7AC इतना एसी स्क्वायर गोल ए बी गोल फोर ए सी गोल थे कि टुवाइस बी सी अल है टुवाइस बी सी इतना बहाई दिया टुवाइस बी सी तो एने तुम लोग व्यक्तफल निर्णय करा बी अंक खानी तुम लोग मैं जास्ट यह दूटा अंक तुम लोग परीक्षा बी आगतिया अलग दिल बीख अंक ठीक एने तुम लोग तो भिडियो चाह भाई भिडियो लाइक करा और फार्ष्ट पार्ट जो क्या भिडियो डेसक्रिप्शन तरह लिंक पा तक तुम लोग फार्ष्ट पार्ट तो चाह पारा तो कम जो कोई मोर चेनेल सब्सक्राइब करें चेनेल सब्सक्राइब कर लगा तो आज लगे बाय बाय थैंक यू।